뿜이 물으면 주스나 디도에라 하스나 하스나 하나 하스나 하나 딜리리리리리링 딜리리리리리링 오늘 다닐 때 봐 헬로 기야 가지야 거셔세 구박하디야 구가디야 와 그이런 애다는 니키 가지야 하네 베라 떡어 거하바라게 와 뭐 거한게 라켜 펀도 ও কথা কৰিব লাগে কাজিয়া হলে বেৰ পকক হ'ব লাগে ৰাখ তেৰি মাকি ৰাখ ৰাখ ও কাজিয়া হৈছে পটকে যাওঁ বেৰত পকক হ'বলৈ যাওঁ ও কাজিয়া হৈছে বোলে গুখাটিহঁত পকক আছো আৰু লাখ পকক পকক আছো পকক আছো পকক আছো পকক হাঁচো পকক হাঁচো বেৰত পকক হাঁচো আওলা আওলা গাওলা নাচি দিছোঁ নখ যুঁজা দিছোঁ ঠেং দাঙি দিছোঁ যি হ'ব যি কৰিব লাগে কৈছোঁ পকক হাঁচো অ আওলাক কাজিয়া হলে মনটোৱে ভাল লাগি যায়গে কাজিয়া আছে কাজিয়া হল বুলি ক'লে আৰু অলপ ঘঁহাই দিওঁ ৱা চট ৱ মজা লাগিলে পাই কাজিয়াখন আৰু এটা হোৱা হ'লে ভাল লাগিলেহেঁতেন ওচৰ পাজৰে হোৱা হ'লে চায়ো ভাল লাগিলেহেঁতেন বেৰ এটা ফুটা কৰি তাকে ভাগৰ লাগি গ'লগৈ পকক ঘঁহাই ঘঁহাই পুৰিছে টিকাটো যাওঁ বিচনাত পৰি লওঁগৈ অলপমান